হাতের তুলি ধরা উজ্জ্বল গান খান গান হতে সুগন্ধ গানর গাত আছে নেকি জোনাকি যি পোহরের বাদ কাতে যায় গান আনা কোনো যুদ্ধর গান খান্তির গান পলাতক প্রাচীন অথবা আগত তরুণ জটিল দিনর প্রতীকী বাহান্তর কাঁধ হোয়া সকুলুরে কোথাম নির্মাল কাঁধ হোয়া সকুলুরে কোথাম নির্মাল গান আনা তুলিলুয়া মাতির মৃদং পরা নৃ্য পরা আহে গান মাতির মাত গানহীন মানুষর কল্যাণ মাতির মাতত গানহীন মানুহর কল্যাণ সর্বশেষত মানে তখন এই কবিতা সেইটির সুখ ব্যক্তিগত সুখ দুঃখ আছে কিন্তু সেই যে সমূহীয়া জীবন আমার সমূহীয়া জীবনের যেখিনি দুখ আছে সেই দুঃখব আঁতরবর কারণে চিন্তা এই যে যে মাটির মাতত গানীহীন মানুহৰ কল্যাণ এই কবিতাটো সেইখিনি কথা তেখেতৰ কবিতাত আমি দেখিবলৈ পাওঁ গানত দেখিবলৈ পাওঁ গতিকে আমি কওঁ গান নৃত্য নকৰা এইখিনি কৈছোঁ ধন্যবাদ অমৰুদা আৰু এইবাৰ যাক লৈ আজিৰে আয়োজন কীৰ্তিদাৰ পৰা তাৰপূৰ্ণ কীৰ্তিদান নমস্কার মঞ্চ উপবিষ্ট বিশিষ্ট ব্যক্তি সকল আর মোট পরম শ্রদ্ধার আপনার হক হয়তো বা কেনবাদি করবাত ভাটিয়ালি সুরর হয়েছে অদুরণ মই পে এই মুহুর্তরে শোনা নাই যিহেতুকে আছোঁ মই হে মোৰ প্ৰিয় পৰম শ্ৰদ্ধেয় মহানুভৱ সজ্জন মণ্ডলী হয় আছোঁ মই আপোনাৰ সবৰ অকপথ স্নেহ আৰু সদিচ্ছাৰ দৃঢ় বন্ধনৰ নিৰাপদ এক আৱেদন যি আৱেগে মোক হেগলী উহাৰ দিশে দৃষ্টি ধিয়াই ফুলিবৰ মন্ত্ৰ মাতিবলৈ নিতে প্ৰেৰণা যোগায় অমৃতৰ পুত্ৰ মানুহৰ জীতি উদগন স্মৰণীয় এই সুন্দৰ সন্ধ্যাৰ বাবে কৃতজ্ঞতা জনাবৰ মোৰ ভাল নাই ঠিক একেদৰে উদযাপন সমিতিৰ সদৌকিয়ে মিলি আপোনাৰ খবৰ সহযোগে মোৰ দৰে সভাজনক প্ৰাত্যহিক তুচ্ছতাৰ দীনতাৰে নিচতাৰ গাড়ীৰ পৰা উৰ্ধলৈ নি যি সন্মানৰ আসন যাচিছে বিনম্ৰতাৰে সেই সন্মান মই কৰিছোঁ ভ্ৰমণ জানো মই তেনে সন্মানৰ বাবে আপোনাৰ যোগ্যতাসম্বন্ধে মই চিৰ সন্ধিহাম কিন্তু সেই সুধিখন আপোনাৰ শবৰ স্নেহ আৰু আদৰক নেওচা দিয়াৰ নাই মোৰ ধৃষ্টতা সেয়ে মই চিৰণী আপোনাৰ শবৰ সমীপত এতিয়া আৱেগিক পদ্যৰ পৰা অকণমান বাস্তৱিক গদ্যলৈ আহোঁ এইখিনি কথা মই ক'ব লাগিব আজিৰ পৰা প্ৰায় দহ বছৰ আগতে মোৰ দুজন ডেকা বন্ধু মোৰ ওচৰলৈ আহিছিল এজন হ'ল বিপুল তালুকদাৰ তেওঁ প্ৰকাশক তেওঁ অংগল প্ৰভা বাইদেউ ডক্টৰ শিৱনাথ বৰ্মন প্ৰমুখ্যে ভালেসংখ্যক লেখকৰ লেখা প্ৰকাশ কৰিছে ইতিমধ্যে আৰু তেওঁ সম্প্ৰতিকে ভাৰতীয় গণনাট্য সংঘৰ অসম শাখাৰ সম্পাদক তেওঁ আহিছিল আৰু কল্যাণ কলিতা আহিছিল দুই ইয়াতে আছে তেওঁলোকে তেওঁ কল্যাণ কলিতা সাংস্কৃতিক পৰ্ দুই হৈছে দহ বছৰমানৰ আগতে বোলে দাদা আপোনাৰ এখন অভিনন্দন অভিনন্দন শব্দটো তেতিয়া চলা নাই নেকি এতিয়া আৰু কোৱা নাই কিন্তু আপোনাৰ এখন কিতাপ উলিয়াব লাগে আপোনাৰ বিশেষ গুণ গান মই বোলো এইটো সময় বনাম এতিয়া এতিয়া এইবিলাক এইবিলাকত মই সময় মানে তেনেকুৱা মানুহ হৈ উঠা নাই পিছত দেখা যাব তেনেকৈ কৈ তেওঁলোকক বিদায় নহ'ল দহ বছৰহে তেওঁলোকৰ কথা ক'বলৈ আৰু এগৰাকী ব্যক্তিৰ কথা ক'ব লাগিব তেওঁ হ'ল নিকুৱনি হুছেন আপোনাৰ সকলোৱে জানে এনেকৈ জানিব তেওঁ ভালেসংখ্যক আমাৰ লেখক বা এনেকুৱা সমাজৰ অগ্ৰগণ্য ব্যক্তিৰ বিষয়ে খুব ভালকৈ অভিনন্দন দত্ত প্ৰকাশ কৰিছে সম্পাদনা কৰিছে গতিকে এই কামটো গ'ল তাৰপিছত আহিল ৰাজীৱ বৰুৱা তেওঁ তেতিয়া আকাশবাণীৰ মুৰববী গুৱাহাটীকেত মুৰববী হৈ আছিল ৰাজীৱ বৰুৱা আপোনাৰ সকলোৱে জানে ৰাজীৱ বৰুৱাৰ কোষণ দত্তক দুয়ো যোগৰাকী মনীন দত্ত কথাৰে সন্মানিত যুৱ কবি তাৰপিছত তেতিয়া তেওঁলোক প্ৰতিষ্ঠিত কবি যি নহওক ৰাজীৱ বৰুৱাই প্ৰস্তাৱ দিলে মোৰ ভাতৃ প্ৰতিষ্ঠান ৰাজীৱে ক'লে নহয় দাদা আপোনাৰ কিতাপ উলিয়াব লাগে মই ক'লোঁ আকৌ একেধৰণে ক'লোঁ নাই নাই নহ'ব কিতাপ নালাগে নোযোৱা নাই নাই বুজাব লাগিব তাৰপিছত ক'লে নহয় কুশলক মাতি লাগিলে লগে লগে কুশলক খবৰ দিলে যে আহিবা এতিয়া নাইকিয়া বহিব লাগিব আমি দ্বাৰা এখন কিতাপ বুজাব লাগে তেতিয়া তেওঁলোকে ৰাজীৱ বৰুৱাৰ অফিচতে আমি বহিলোঁ মোক মাতিলে উপায় নাই আৰু আহিলোঁ তেতিয়া তাৰপিছত কিতাপৰ খচৰা কিবা তৈয়াৰ হ'ল তৈয়াৰ পিছত কাম আৰম্ভ হ'ল আৰু ৰাজীৱ বৰুৱা কুশলৰ পিছফালে থিয় হৈ আছে সাহস দি আছে দিয়া পৰামৰ্শ দি আছে সকলো কৰি আছে আৰু কুশলে কামটো আগবঢ়াই নি আছে যদি পলম হৈছে মোৰ কাৰণে কাৰণ আমাৰ দুয়োটাই একে ৰাখি কৌশলে মিথুন ৰাখি কিন্তু ঘটনা হ'ল মই দীৰ্ঘ কুত্ৰী মহা দীৰ্ঘ পুত্ৰ সকলোৱে জানে জানে সকলোৱে আৰু কৌশল কিন্তু কৰ্মতৎপৰ তথাপি কিছু সময় লাগিল যি নহওক এনেকৈ আগবাঢ়ি কামটো আগবাঢ়ি আজি এইখিনি পালেহি এতিয়া আপোনাৰ সকলোৱে দেখিলে উন্মোচন হৈ গ'ল আপোনাৰ সকলো আশীৰ্বাদ জড়িত আছে ইয়াৰ সদস্য জড়িত আছে সকলো জড়িত আছে আৰু আমাৰ উদযাপন শৈতিৰ কথা মই কৈছোঁৱেই আৰু এই অনুষ্ঠানটোৰ কথা সাত দৰ্শকৰ কথাটো অকণমান এটা কাহিনী আছে সেইটো নক'লেও মোক দুখে চাব বুলি ভাবিছোঁ অক্টোবৰ মাহৰ শেষৰ ফলি এটা এই সভাক্ষিত এটা সাংস্কৃতিক অনুষ্ঠান আছিল তেতিয়া মই আহিছিলোঁ মচন্দৰ চাহাব আছিল মানে মোৰ এটা কথাই এনেকুৱা আপোনালোকে শুনি ভাল পাব সেইটো যে মোৰ মানে ফাইল ৰখাৰ কৰোঁ দিশিকিলোঁ জীৱনত সেইটো উঘলীয়া ৰাতিতে গৈছে আৰু হৈ গ'ল তাৰপিছত এই বস্তু যদি এটা বস্তু বিচাৰিব লাগে গোটেইবিলাকতে বিচাৰিব লাগিব ধৰক পেঞ্চনৰ এখন বিশেষ কাগজ বিচাৰিব লগা হ'ল চব টোপোলা বিচাৰিব লাগে তেতিয়াহে পাওঁ এইটো মানে জীৱন ধাৰণৰ জীৱন চৰ্যা তেনেকুৱাকৈ চলি আছে মোৰ মানে এঠাইত নাই আৰু চব বিচাৰিলে পাওঁ তেনেকৈ মই কিবা কিবি বিচাৰোঁতে প্ৰায় কেঁচু ঘাটতে সাপ পাই যাওঁ গতিকে এইবাৰ কেচুৰ ঘাটে সাপ্পালে এটা এখন কাগজ বিচাৰিলোঁ দেখিলোঁ যে আকাশবাণীৰ ফালে যিখন মোৰ চুক্তি হৈছিল আজিৰ পৰা পঞ্চাছ বছৰ আগতে ঊনৈছশ ছয়সত্তৰ চনৰ সাতাইছ জানুৱাৰী তাৰিখে তেতিয়া মানে পঁচিছটা গান দি গীতিকাৰ হ'ব লাগিব পঁচিছটা গান জমা দিছিলোঁ আৰু এখন চুক্তি পত্ৰত স্বাক্ষৰ কৰিব লাগে মানে আকাশবাণীৰ গীতিকাৰ হোৱা হিচাপে কিছুমানে চৰ্ত থাকে সেই কাগজখন বিচাৰি পালোঁ তেতিয়া আছিল অভণী কুমাৰ দাস প্ৰায় অভনী কুমাৰ দাস তেখেতৰ শ্বহীদ আছিল তেখেতে মানে অৱধি শব্দটোৰ এই আখৰটো সৰুফালৰ মানে স্মল লেটাৰত লিখিছিল কিন্তু ডাঙৰকৈ লিখিছিল দেখি পালোঁ অলপ নষ্টালি হৈ গ'লোঁ ইয়াত আহোঁতে মছলা চাওক ক'লোঁ এটা বোলে বস্তু পালোঁহে যিহেতুকুৱা বোলে হয় নেকি হয়তো পালন কৰিবলৈ নাই বাদ দিয়া গুচি গ'লোঁ আমি এটাইটাই ওলাই গ'লো এই মছলটো ঘূৰি আহিল আকৌ মছৰটো চাওক ঘূৰি আহি কি কৰিলে নাজানো অলপ পিছতো কি কৰিলা বোলে আপোনাৰ ডেটটো বুক কৰি থৈ আহিলোঁ কিহৰ ডেট বোলে নহয় আপোনাৰ এইটো ফাংচন এটা পাতিব লাগিব এইটো কাৰণে বাৰু কি ফাংচন নহয় বোলে এতিয়া আপুনি ক'লোঁ হ'ব যদি আপুনি নেপাতে পিছত কেঞ্চেল কৰি দিম কিন্তু যদি পাতে তেতিয়াহ'লে ঘৰ হল বিচাৰি নেপাব কিন্তু মনে মনে থাকিল আৰু তাৰপিছত তেওঁলোকে কৰিছে সভাপতি ডাঙৰীয়া হ'ল সভাপতি হ'ল সত্ন বৰুৱাজী তাৰপিছত মোৰ সকলোৱে মোৰ কাৰণে যিটো কৰিছে সেইটো মই তেওঁলোকৰ ওচৰত চিৰলিনি হ'লোঁ আৰু কুশলৰ বিষয়ে বিশেষভাৱে ক'ব লাগিব মই বিশেষক লগাই নেকি বিশেষক লগাই ক'লেও শেষ নহ'ব উকলৰ বিষয়ে যিখিনি ক'ব লগা আছে মই কৈছোঁ যে মাত্ৰ ক'ব খোজোঁ যে উকলে যিখিনি কৰিলে এই পুথিখনৰ কাৰণে গ্ৰন্থখনৰ কাৰণে তাৰ তুলনা বিৰল আৰু মই তেওঁক কৃতজ্ঞতা জনাবৰ মোৰ ভাষা নাই মই আজি আপোনাৰ সকলৰ লগত স্বীকাৰ কৰিছোঁ আৰু তেনেকুৱা এজন মানুহ যি এটা কামত ধৰিলে নেৰা যিমান পাৰে পাৰফেক্টলি যিমান পাৰে সুন্দৰকৈ কামটো কৰাৰ চেষ্টা কৰে পাৰফেক্টলি মই চেষ্টা কৰোঁ তাহানি অনুসৰি কৈছিল কি মোৰ বেমাৰটো তোমাৰ লাগে কাম নহ'ব তুমি সন্তুষ্ট নহ'বা কাম কৰিব নোৱাৰিবা বেছি কাম কৰিব নোৱাৰিবা অনুটাই কৈ থৈ গৈছে গতিকে তেনেকেই চলি আছোঁ আৰু গতিকে এই কথাখিনি মই সকলোৱে কেইগৰাকী ব্যক্তিৰ বিষয়ে মই তেওঁলোক পুনৰবাৰ তেওঁলোকক মই কৃতজ্ঞতাই জনাইছোঁ যদিও কৃতজ্ঞতা নাপায়গৈ আৰু আপোনালোকক কদৌতিকে মই কৃতজ্ঞতা জনাইছোঁ আজি মোক উপস্থিত হৈ যায় আপোনালোকে তাৰ বাবে মই নটকিৰে মই আশা ৰাখিছোঁ যেন আপোনাৰ সকলৰ আশীৰ্বাদ মই পাই থাকোঁ ধন্যবাদ অশেষ ধন্যবাদ আর কৃতজ্ঞতা আপনি এইদরে থাকব সুস্বাস্থ্যের থাকবো আমার বিভিন্ন লেখার সমৃদ্ধ করে থাকুক তাকে আমি আশা করছি আর এইবার আমার অতি মরমর মৃদুলা বাইদেউক আমন্ত্রণ জানাইছো মৃদুলা বাইদে কৃতিদার বিষয়ে দু কব আর এই গীতর একসন্ধ্যাও মৃদুলা বাইদেউ

যেতিয়া আহাই কলিটি পেলাই মোৰ মন ফুলনিতে গুণ গুণকৈ সুৰৰ ভ্ৰমণ উঠি আহে উলাহতে এনে বহু গীতি কবিতা ৰচনা কৰা কৰি আমাৰ অসমৰ সাংস্কৃতিক প্ৰথা চহকী কৰা সেইগৰাকী ব্যক্তি যে যাৰ বাবে আজি তেওঁৰ গীতি সাধনাৰ শত্ৰ সাতটা দশক পাৰ কৰাৰ বাবে অনুষ্ঠান এটা আয়োজন কৰা হৈছে আৰু তেওঁ আজি আকাশবাণীৰ গীতিকাৰ হিচাপে তেওঁ আজি আজিৰ দিনটোত তেওঁ পঞ্চাছ বছৰ পূৰ্ণ কৰিলে আৰু তেওঁৰ বাবে এখন গ্ৰন্থ উন্মোচন হ'ল তেওঁ কীৰ্তি কমল নামটো খুব ভাল কীৰ্তি কমল আৰু আজিৰে অনুষ্ঠান যিটো হৈছে সেইটো এটা নামাকৰণ কৰা হৈছে এভাকী সেইটো গছে গাইছিলে জে পি দাসৰ খুব ভাল লাগিছে গোটেই অনুষ্ঠানটো ইমান ভাল লগা হৈছে আৰু এনেকুৱা হৈছে গোটেইজন এটা পৰিয়ালৰ নিচিনা সকলোৱে ইয়াতে সংগত হৈছো আমি তেখেতক মানে সম্বৰ্ধনা তেওঁক মৰম দিবলৈ গোটেইখিনি আহি পেলাই লগ হৈছোঁ সেইগৰাকী যিগৰাকী আজি ইমানখিনি মানে বদ্ধমণি কেতিয়াবা কীৰ্তি কমল ভূঞালৈ মই মোৰ মৰম যাচিছোঁ মই বহু মই এতিয়া বয়স হৈছে মোৰ মই চবকে মৰম যাচিব পৰা হৈ গৈছোঁ লগতে তেওঁৰ পাশে তেওঁ আমি তেওঁৰ বিষয়ে ক'বলৈ বুলি মোৰ তেনেকৈ কিয় তেওঁক মই কেনেকৈ লগ পাইছিলোঁ সেই হিচাপেহে ক'ব বিচাৰিছোঁ ইয়াত আৰু তেখেত মই মাজতে কওঁ যে এইখন যেনে যিয়ে আয়োজন কৰিছে তেওঁলোক স্বপ্নলীল বসন্ত বৰুৱা বচন্তুল হুছেইন আৰু তন্মনা বৰুৱা বড়ো চৌধুৰী তেওঁলোকে কিন্তু সঁচাকৈ ধন্যবাদৰ পাত্ৰ কাৰণ সদায় যেতিয়া আদম বাধক বুলি সম্বৰ্ধনা জনাওঁ তেতিয়া কি হয় সেই সম্বাধনাই সেই ব্যক্তিজনক বহুখিনি আগুৱাই যাবলৈ নিজকে হওক সহায় কৰে আৰু অকল তেওঁকে নহয় যিখিনিয়ে তেওঁৰ ওচৰে পাজৰে থাকে সেইখিনিও কিন্তু উপলব্ধ হয় গতিকে তেওঁলোক নিশ্চয় ধন্যবাদৰ পাত্ৰ মই বিশেষ ডাঙৰ কথা নকওঁ মই কেনেকৈ তেওঁক লগ পাইছিলোঁ তাকে ক'ব খুজিছোঁ গতিকে ষাঠি দশকত মই প্ৰথম তেওঁক লগ পাইছিলোঁ আকাশবাণীৰ মজিয়াতে তেওঁক লগ পাইছিলোঁ মোৰ আজি এটা মোৰ ক'ব মন গৈছে যে আজি গোটেই মানে আকাশবাদী পৰিয়ালটো মোৰ কাৰণে বৰ মৰমৰ কাৰণ মই যেতিয়াই গীত গাবলৈ যাওঁ প্ৰত্যেকগৰাকীয়ে মোক সদায় মানে খবৰ লৈ পেলাই আহিছে গীত গাব সেইটোৱে মোক সদায় উদ্বুদ্ধ কৰিছিলে ঘৰৰ পৰা আহোঁতে ভাবোঁ যে গীতটো মোৰ কিন্তু তালৈ যেতিয়া মই যে উপস্থিত হওঁ তেতিয়া ভাবোঁ যে নহয় মোৰ কাৰণে ইমানখিনি ভবা মানুহ আছে সেইটো কাৰণে মোৰ অকলৰ নহয় সকলোৰে গান এই কথাটো মই তেওঁলোকক আজি ইমান যদিও প্ৰসংগিক নহয় মই ক'বলৈ ভাল লাগিছিল মোক খুব মৰমৰ সকলোখিনি মই আশীৰ দশকৰ কথা আশীৰ দশক নেকি কীৰ্তিনাথ কীৰ্তি কমলৰ এইটো গীত গাইছিলোঁ ৰেডিঅ' যোগে সুৰসৰা অনুষ্ঠানত সেইটো প্ৰযোজনা কৰিছিলে সকলোৱে মৰমৰ অনুপম চৌধুৰীয়ে গীতিৰ কথাখিনি মোৰ খুব ভাল লাগিছিলে সুৰটো আৰু ভাল লাগিছিলে বাদ্যযন্ত্ৰীসকলে লগ লাগি এটি সুন্দৰ গীতৰ সৃষ্টি হৈছিল এই গান এই গীতটিত মই যে অংশগ্ৰহণ কৰিছোঁ মই যে এটা তাৰে ভাল হ'ব পাৰিছোঁ সেইটোৱে মোৰ কাৰণে সদায় ভাল লাগি থাকে সেইটো খুব ভাল লাগিছে কীৰ্তিগমৰ ভাত মই গান কিমান দিন লগ পাইছোঁ মোৰ এনেকুৱা অনুভৱ হৈছিলে যে এইগৰাকী মানে ব্যক্তি যেন অসমীয়া শব্দ সুৰৰ এক ভাণ্ডাৰ তেনেকুৱা যেন লাগিছিলে তেওঁ সেই সুৰৰ মাজত নাদুৰি সাঁতুৰি থাকি খুব ভাল পায় তাৰ মাজতে তেওঁ সুৰৰ লগত খেলিও খুব ভাল পায় সুৰৰ লগত শব্দৰ লগত সুৰৰ লগত নহয় শব্দৰ লগত খেলি তেওঁ খুব ভাল পায় মই বেছি কথা নকওঁ তেওঁৰ বিষয়ে এটাই কথা মই ক'ব খুজোঁ মই আপোনালোকৰ য'ত চানেকি তেওঁ এটা দিব খুজিছোঁ তেওঁ কেনেকৈ শব্দবোৰ মানে ব্যৱহাৰ কৰে কেনেকৈ শব্দৰ লগত খেলি খেলি ভাল পায় তাৰে এটি সাধাৰণ উদাহৰণ হিচাপে কৈছোঁ আপোনালোকৰ নিশ্চয় ভাল লাগিব মোৰ খুব ভাল লাগিছিলে সেইকাৰণে মই লৈ আহিছোঁ সিটি কমল ভূঞাৰ মন গ'ল তেওঁৰ কি মন গ'ল যে তেওঁ তেওঁ এজন শ্ৰদ্ধেয় ব্যক্তিৰ বিষয়ে লিখিব সুৰৰ মাজত খেলি থাকি ভাল পাওঁ তেওঁ ক'লে নহয় তেওঁ বহুত বিশেষভাৱে তেওঁ বিভূষিত কৰিব খুজিছে আৰু তেওঁ ক'লে যে মই দন্ত আৰম্ভ কৰিম মই লিখিম কিন্তু তেওঁৰ বিষয়ে মই তেওঁ মনতে ভাবিছে যে মই দন্ত্য শৰাই আৰম্ভ কৰিম তেওঁ ইমানখিনি তেওঁ মানে তাৰ ওপৰত সিদ্ধ হস্ত্ৰ গতিকে মই সেইখিনি অকণমান আপোনালোকৰ মাজত ক'বলৈ বিচাৰিছোঁ আপোনালোকে নিশ্চয় ভাল পাব তেওঁ এজনৰ বিষয়ে লিখিছিলে দন্ত্য শৰাই আৰম্ভ কৰিছে সদালাপ সদাচাৰি সুলুচি সম্পন্ন সুশিক্ষিত সম্ৰান্ত সংসৰ্গৰ সুবাদেৰে সাৱাসীন সৰ্বোপৰি সুদি কণ্ঠৰ সুষমাৰে সুবিদিত সু গায়ক বা গায়িকাই যাত্ৰা লিখিছে সুশ্ৰী এই ব্যক্তিগৰাকী মোৰ সদা সন্মানীয় সদা আদৰণীয় আপোনালোকৰ নিশ্চয় ভাল লাগিলে এনেকৈতো সকলোৰে খেলি খেলি খুব ভাল পায় গাৰিতো বুকুক অবিশ্বয় কৰিছিলে আজি মই বেছি কথা আমি আজি সাংস্কৃতিক অনুষ্ঠান চাবলৈ আহিছোঁ কিন্তু তাৰ আগতে মই খেতি কমলক এটাই অনুৰোধ কৰিছোঁ যে তোমাৰ কলম যাতে সন্মুখীন হয় তোমাৰ সুখী হোৱা তুমি নিৰাময় হোৱা অকল তুমিয়ে নহয় ইয়াত যিখিনি আছে সকলোৱে হৈ গৈছোঁ সেয়ে মই তেওঁৰ বাবে সেই বেদৰ অকণমান দুটা আৰাধনাৰে মই তেওঁলৈ মোৰ মোৰ আশীৰ্বাদ দিবলৈ মই শেষ কৰিম

মই সূত্ৰধাৰাৰ পৰা অনুমতিলৈ কথা এটা ক'ব খুজিছোঁ এই যে লিখা হৈছিল চৰ বাইদেউৰ বিষয়ে লিখিছোঁ দন্ত যিখিনি লিখিছিলে আপুনি নিজৰ নামটো কোৱা নাছিল বাইদেউক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইবাৰ আমি গীতৰ এশ দিশালৈ যাম তাৰ আগতে মই আমাৰ আয়োজক সমিতিৰ সভাপতি স্বপ্ননীল বৰুৱাক দুআষাৰ ক'বলৈ অনুৰোধ জনাইছোঁ আচলতে আৰম্ভণিটিয়ে দিব লাগিছিলে দিয়াৰ কথাও আছিল মই পাহৰি ৰাখিম সেইকাৰণে কৈ থৈ আহিছোঁ কানে কানে আপোনাক তাৰ পিছতেই মাতি দিম আপুনি মাজতে ক'ব আহক সমাগত উদীবৃন্দ সকলোকে জনাইছোঁ মোৰ বেয়া সময়ত সদায় মোবাইলটো বাজি মানে মই এটা জাননী বুলি ধৰি লওঁ যে বেছিকৈ নকবি সেইকাৰণে আগতে ৱৰ্ণিং আগতে দি দিছে আপোনালোক সকলোকে মোক ইয়াৰ পৰা আদৰণি জনাইছোঁ বিশেষকৈ ডক্টৰ মহজ্যোতি চৌধুৰীৰ বাইদেউ তেখেতসকলে আমাৰ অনুৰোধ ৰক্ষা কৰি উপস্থিত আহিলে হ'ল সিয়া এই গোটেই অনুষ্ঠানটো পাতোতে মছলাদাৰৰ মই ঠিৰাং কৰিছিলো যে কীৰ্তিদাই পাতিবলৈ নিদিয়ে কৈ থৈ দিলে পাতিব নালাগে কীৰ্তিত সেইটো আমাৰ কথা আপুনি বিচাৰে নিবিচাৰে বেলেগ কথা আমাৰ এটা দায়িত্ব আছে যে আপুনি অত্নে গাল লিখি আছে আৰু এটাইতকৈ ডাঙৰ কথা যে আপুনি এটা যুগসুত্ৰ হৈ আছে কেইজনমান প্ৰসিদ্ধ গীতিকাৰ খবৰ পঞ্চাশ আৰু ষাঠি দশকৰ গীতিকাৰৰ পৰা সত্তৰ আশী নব্বৈ দশক দুহেজাৰলৈকে এতিয়ালৈকে যিটো সুন্দৰ ধাৰাৰ সৃষ্টি হৈছিল অসমীয়া গীতি সাহিত্যত সেই ধাৰাবাহিকতাটো ৰক্ষা কৰা শেষৰজন গীতিকাৰ হিচাপে আমি ক'ব লাগিব কীৰ্তিদাৰ সেইকাৰণে আজিৰ উপলক্ষটো আমাৰ খুবেই প্ৰয়োজন আছিল যে তেখেতক আমালৈ দিয়া যিখিনি অনুদান অৱদান সেইখিনি কীৰ্তি দিয়াৰ আৰু বৰ ভাল পাইছো যে আপোনালোক সকলোৱে আহি পেলাই অন্তৰৰ পৰা কীৰ্তিডালে থকা মৰম উজাৰি দিছে যি কি নহওক আমাৰ অনুষ্ঠানটো আমি হ'বনে নহ'ব বুলি ভাবি আছিলোঁ কিন্তু ইমানো সুন্দৰকৈ হ'ব বুলি হয়তো আশা কৰা নাছিলোঁ এইটোৱে দেখুৱাইছিলোঁ কীৰ্তিটাৰ প্ৰতি আপোনালোকৰ থকা মৰম চেনেহ কীৰ্তিটাক সদায় কওঁ আপুনি গল গোলাঘটীয়া হ'লেও দেহা কিন্তু গোলাঘটীয়া হোৱাকৈ নাই এতিয়াও এনেদৰে গীত লেখা কৰি থাকক বহুখিনি কাম আমাৰ আছে এতিয়া সন্দিক্ষণটো এনেকুৱা যে গুৰিয়াল এজন আমাৰ দৰকাৰ হৈছে যিজনে অসমীয়া গীতি সাহিত্য ধৰি ৰাখিব অন্তত যে পোন মাটেৰে যোৱা নাই এই লঘীডাল ধৰি লৈ পেলাই আঁতৰি যোৱাখিনিক লৈ যাব আৰু আজিৰ এই অনুষ্ঠানটোৰ তাৎপৰ্য আমি যদিও ভবা নাছিলোঁ কিন্তু এবাৰো ভাবিছিলোঁ যে লাচিতৰ মূৰ্তিৰ তলত দুইটোৰ পাৰত সময় বালিত হয়তো খোজ থৈ গৈছে কীৰ্তিদাই সময়ে সেইখিনি উটুৱাই লৈ যাব কিন্তু তথাপিও এটা ধূলিকনা ধাৰ থাকি যাব আৰু আজিৰ এই অনুষ্ঠানটোত আমি ভাবিছোঁ যে আমি যি অকণমান সকলোৱে মিলি লৈ পেলাই কীৰ্তিদালে শ্ৰদ্ধা জনাইছোঁ তাৰ ধূলিকনা এটা কাললৈ থাকি যাব আৰু সেইখিনি আপোনালোক অংশীদাৰ হ'ব পাৰিলে সেইটো এটা আপোনালোকৰ সৌভাগ্য বুলি ধৰি ল'ব বুলি অনুমান কৰি মোৰ বক্তব্য ইমান সামৰিছোঁ পুনৰ ধন্যবাদ স্বপ্নবীল বৰুৱা আৰু এইবাৰ আমি গেটৰ এখন ডালে আগবাণ আৰু আপোনালোকক সন্মুখত আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছে